উৎসৱৰ বতৰত ভয়াবহ মূল্য বৃদ্ধি, ইন্ধনৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰীৰ চৰা দাম, শাৰদীয় দুৰ্গোৎসৱৰ লগতে কাতি বিহু লক্ষী পূজাক লৈ বজাৰত ভিৰ। কিন্তু বজাৰলৈ গৈ বহুজন বিফল মনোৰথে ঘূৰিবলগীয়া হৈছে ঘৰলৈ। বজাৰত পাক মৰাৰ বাদে বস্তু কিনাৰ সামৰ্থ্য নাই বহুজনৰ। শাক পাচলিৰ বজাৰত অত্যাধিক মূল্য বৃদ্ধি, প্ৰতিবিধ সামগ্ৰীৰে দাম 100 টকাৰ ওচৰা ওচৰি। এভাৰেজ হিচাপত সব বস্তুৰে দাম বাঢ়িছে, বিশেষ কৰি দালিৰ দাম বাঢ়িছে আৰু যিকোনো তেল ৰিফাইন হওক এম অইল হওক দাম বাঢ়িছে, পিঁয়াজৰ অলপ দাম বাঢ়িছে আৰু চব্জিৰ দাম কিন্তু বহুত বাঢ়িছে। আৰু এই বস্তুৰ দামবিলাক বাঢ়াৰ এটা মেইন কাৰণ হৈছে এটা কেৰিং চাৰ্জ। লক্ষী পূজাৰ বজাৰতো চৰা দাম, ধানৰ থোক মাটিৰ চাকিৰ পৰা আদি কৰি সকলো পূজা সামগ্ৰীৰ দাম বৃদ্ধি পাইছে। গেলামালৰ সামগ্ৰীৰ দাম দিনক দিনে বৃদ্ধি পাইছে, 200 টকাৰ তলত নাই মিঠাতেল, আলু প্ৰতি কিলোত 25-30 টকা, পিঁয়াজ প্ৰতি কেজিৰ দাম হৈছে গৈ 60-80 টকা। এনেদৰে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে ৰাইজক কোঙা কৰিছে। কিন্তু ইয়াৰ পিছতো একাংশ জনপ্ৰতিনিধিৰ দায়িত্বহীন মন্তব্য। পেট্ৰলৰ প্ৰতি লিটাৰত 200 টকা হলে 3জন উঠিব পৰা বাইকৰ কথা ভাবিব। কোনোজনে আকৌ কয় পূৰ্বৰ চৰকাৰৰ দিনত 120 টকা হৈছিল পেট্ৰলৰ মূল্য। যেনে কৰাজক পৰিস্থিতিৰ মাজেৰে আগবাঢ়িবলগীয়া হৈছে জনসাধাৰণ। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।